Yo, hello guys, welcome back to my YouTube channel and Mohangpur and YouTube channel Mohangpur world. Aplo swagatam jonaisu. Hello guys, eta bortoman ma goise Titabor aru Titabor eta bishesh kamot goiasu. Mane Titabor khulise ekhon dry cleaning or dukan, mane apnar kapur dhua dukan boli kobolibo. To talake invitation ta dibothaise aru talake goiasu eta bortoman aru aplo dekhuam kene kene kapur dhua hoy ki kotha apnar kene kene go paribo kon ase exact holo kini aru dam sam kene ka kini hudi bini. To mur ima idea nai kapur upor mane kapur dhua jeke bahire dhuiba nai no. To prothom amar Titabor bafi babe eta phal khobor mane pun prothom Titabor khulise ekhon dry cleaning or dukan to ekdin ekdom botor beya apnalok bhale khobo apnalok comment kori botor keno kwa amar phale to pura borokhon dia ase dhai dui borokhon aa jagae jagae eta memes type hoye gese mane hill borokhon tu so ei bilak bostu memes banabo na lage baro ketiao tuman manu kiman kosto ase mane ami tu kom pa nai no karon hill borokhon pori jae kisuman ghor duar gute bhangi nosto hoye gese so ei kotha aru ei bilakot mane dhemali sob bostute dhemali bhal noy mane ti khungale mu eta trip ahi ase mane next week ot maybe hoye jabo trip tu botor upor kotha jodi borokhon thorokhon nidia tu amar next week ot mane trip tu hobo aru এটা বেছি লং ট্রিপও নহয় বেছি শর্ট ট্রিপও নহয় মিডিয়াম ট্রিপ এটা হয়ে যাব আর দুই তিন দিন মানের ট্রিপ এটা হবো সর সুরাকে যেটা আহি পাই গেলো আমার Titabor চারিআলি মানে Titabor বজারের সব পাই গেলো আর আজি যেহেতু সানডে তো গোটে বজারত ভিড় দেখিছে নাই কেনকা ভিড় এফালে পাই গেলোহি আমি আহি স্টেশন তিনিআলি আর স্টেশন তিনিআলি পা যাব লাগবে পুনে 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 গেলে আমি পাই যাম গ্রিনফিল্ড একাডেমি আর আমার দোকান আছে আজি গ্রিনফিল্ড একাডেমির ওসর তাই কি কইসু মই এনেকে ব্লগিং করে নাকি এনেকে করলে কি হবো না আচ্ছা মটৰ ব্লগিং ইজ নট ইজি মেন নিজৰ লগতে নিজেই কথা পাতিব লাগে কিয় হ'গা ৰে তো গাইছ এটা পাই গ'লো আমাৰ লণ্ড্ৰমাৰ্ট আৰু মোৰ পিছফালে আছে আপোনালোকে দেখিছে লণ্ড্ৰমাৰ্ট লণ্ড্ৰি এণ্ড ড্ৰাই ক্লিনিং মানে ইয়াতে আপোনাৰ ড্ৰাই ক্লিনিং কৰিব পাৰিব প্লাছ আপুনি ইষ্ট্ৰি চিষ্ট্ৰি সকলোখিনি কৰিব পাৰিব চ' সকলোখিনি বঢ়িয়াকৈ দেখাইছোঁ আপোনালোকৰ ভিতৰত কেনেকুৱা কেনেকুৱা কি কি হয় বোলে বঢ়িয়াকৈ সোমাই যাওঁ চ' গাইছ এতিয়া সোমাই আহিলোঁ ভিতৰত আৰু আপোনালোকক দেখুৱাইছোঁ বা এইফালে মেচিন চাওক পুৰা ডাঙৰ ডাঙৰ আহিছে একদম চাৰিটা পুৰা ডাঙৰ ডাঙৰ প্ৰকাণ্ড এইফালে কি কি হয় আপোনালোকক দেখুৱাইছোঁ এইফালে ৱাছ ড্ৰাই ফ'ল্ড আৰু এইফালে আইৰণ মানে আপোনালোকে আইৰণো কৰিব পাৰিব ড্ৰাইও কৰিব পাৰিব প্লাছ ফ'ল্ডো কৰি দিব টেনশ্যন নাই ৱাছ কৰিব পাৰিব বাকী এইফালে এতিয়া অলপ আগলৈকে হৈ আছিলে এতিয়া হৈ গ'ল পূজা পাতল বঢ়িয়াকৈ হ'ল বাকী এইফালে আপোনালোকে দেখাইছোঁ মই একবাৰ চ' এইফালে আছে দেখিছে ৱাছ এণ্ড ফ'ল্ড ৱাছ এণ্ড আইৰণ ড্ৰাই ক্লিনিং বাকী এইফালে চাই লওক শ্বু ক্লিনিং এইফালে আপোনাৰ কাৰ্টেইন মানে পৰ্দাও ক্লিন হ'ব বাকী এইফালে আপোনাৰ বেগ ক্লিনিং মানে আপোনাৰ হেণ্ডবেগ চেণ্ডবেগ হ'লে ক্লিন হ'ব পৰ্দাও ক্লিন হ'ব শ্বু ক্লিন হ'ব টেনশ্যন নাই বাকী এইফালে আইৰণটো হ'বই টেনশ্যন নাই এইফালে কাপোৰ ধোৱা হ'বই সকলোখিনি দেখিছে বাকী এইফালে আপোনালোকক অলপমান দেখাই দিছোঁ জাষ্ট চ' এইফালে আইৰণ আছে দেখিছে না আইৰণকেইটা ষ্টাইলটো বেলেগ চাওক চ' আইৰণৰ ষ্টাইলো বেলেগ চাওক আমাৰ মানে নৰ্মেল যোনটো আইৰণ ন তেনেকুৱা নহয় ইয়াতে আইৰণো হ'ব ধুনীয়াকৈ প্ৰেছ চেছ কৰি নিব পাৰিব আপোনালোকে চাওক বঢ়িয়াকৈ গৈছিলে কথা কি হ'ল আমাৰ আমাৰ ছাৰ আছে লগত আমাৰ ছাৰক সুধি লওঁ কি কি ইয়াত কি কি আছে ৰাইডিং জেকেট মাইক মানুহৰ মানে মেখেলা চাদৰ পাট মুগাৰ সেইবোৰ যিবোৰ মানে সামগ্ৰীবিলাক সামগ্ৰীবিলাক চব মানে ইয়াত ধোৱা হয় পূৰা ভাল ফাষ্ট এণ্ড গুড আৰু আপোনালোক যদি আহে ইয়াৰ নাম কৰিব অংশু মানে পঠিয়াইছে আপোনালোকক বহুত ডিছকাউণ্ট আৰু আৰু এটা ইয়াতে স্পেচিয়েল ডিছকাউণ্ট আপোনালোক দিলোঁ মানে আপোনালোকে 30 এপ্ৰিললৈকে ইয়াত ডিছকাউণ্ট চলি আছে 15 আপোনাৰ 10-15% যদি আপোনালোকে 30 এপ্ৰিললৈকে আহি যায় ভিতৰত তেতিয়া আপোনালোকে মানে ডিছকাউণ্ট এভেইল কৰিব পাৰিব 10-15% ভিতৰত চ' সোনকালে আহক ইয়াতে ভিডিঅ' বঢ়িয়াকৈ চ' এইফালে কাম চলি আছে হয় ঠিক আছে এতিয়া আপোনালোকক অলপমান যিমান লগে দেখালোঁ বাকী এতিয়া আমাৰ ইয়াত এক্সপাৰ্ট আছে আমাৰ সবন্ধা আছে ত' তেওঁ দুই এখনমান কথা কৰিব মানে ঘৰৰ ৱাশ্বিং মেচিনতকৈ মানে এইটো আপোনাৰ পাৰ্থক্যটো কি মানে ইয়াত কৰিলে কি অসুবিধা হ'ব ইয়াত কৰিলে আপোনাৰ বহুখিনিয়ে ভাল হয় আপুনি যেনেকৈ বস্তুটো দোকানৰ পৰা অনা হয় এনেদৰে পাই যাব আপোনাৰ আপোনাৰ পেকেজিং আছে ভাল মানে প্ৰেছ কৰা হ'ল ভাল আৰু ষ্টিম আইৰণিং আছে আৰু ইয়াৰ যিখিনি মেটেৰিয়েলছ আছে মানে সম্পূৰ্ণ হাৰ্ডৱেৰ হয় সেইখিনি বাহিৰৰ পৰা অনা হয় সেইখিনি সেইখিনি যোগেদি মানে মানে লাইফ স্পান যোনটো কাপোৰৰ মানে বয়সটো থাকে সেইটো মানে লাইফ কোৱালিটিটো বাঢ়ি যায় মানে ধৰক ঘৰত মানে আমি ৱাশ্বিং মেচিন কৰিলে বহুতে অকল নাজানে ন কেনেকৈ কৰিব লাগে ৱাশ্ব কৰিব লাগে ইয়াত কৰিলেতো আপোনালোকে এক্সপাৰ্ট আছে ধৰক কাপোৰ যিহেতু আপোনালোকে সেইসকলে কাম কৰে ত' আপোনালোকে যদি ইয়ালৈ আনে মানে সেইটোৱে তেওঁ কৈছে যে কাপোৰটো ক্লিনটো হ'ব ভালকৈ বাকী আপোনাৰ কাপোৰৰ যোনটো মানে টাইমটো হোৱা যোনটো লাইফ স্পান থাকিব সেইটো মানে আপোনাৰ ছেইম হৈ থাকিব মানে কমি নাযায় মানে আৰু কাপোৰৰ কোৱালিটিও বঢ়িয়া হৈ থাকিব বাকী আপোনালোকে এইফালে মেচিনখিনি দেখিছে এতিয়া এতিয়া কি হৈ আছে এতিয়া বৰ্তমান ইয়াতে আপোনাৰ এতিয়া বৰ্তমান কম্বল দিয়া হৈছে আচ্ছা আচ্ছা বাকী এনেই ধৰক কিমানমান টাইম লাগিব এখন কম্বলত আপোনাৰ মিনিমাম 30 মিনিট 30 মিনিট ন চ' এখন 30 মিনিট বাকী এইটো ওপৰত ড্ৰাই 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 কাৰণে ন চ' এইটো আপোনাৰ ড্ৰাই কাৰণে বোলে চ' এতিয়া আপোনাৰ এখন কম্বল সম্পূৰ্ণৰূপে ওলাই যাবলৈ মিনিমাম 1.5 ঘণ্টাৰ ভিতৰত হৈ যায় 1.5 ঘণ্টাত হৈ যায় ন চ' ইয়াত এইটো দেখাই দিছোঁ খুলি পিনি চ' এইটো চাওক এইটো ড্ৰাই চ' এইটো দেখাইছে একদম পূৰা বঢ়িয়াকৈ বাকী এইটো এটা
মানে তলরকিটা আপনার ধুব উপরতে শুকাব আপনার একটা কথা সুদিছো ইয়াত আমি যেটা আমি তো রাইট সাইড যাও ন আমি যেখানে রাইডিং জ্যাকেট পিঁধো সেইখানে ধুব পাব না পাব ন তো আমার অভিলাষ দা যেহেতু রাইডিং জ্যাকেট ধুম করেছিল লো আইব ইয়াত ধুই দিব বড়িয়াকে বাকি বেগ বেগ সেগ মানে সকল পাব পারিব বেগ পারিব আচ্ছা যি কোন কাপড় যি কোন আর ন আর মহিলা সকল আপনা সকলখিনি সামগ্রী পোৱা যাবে পাট মুগা সামগ্রী ন পাট মুগা যেটা ইয়াতে প্রেস হো মানে প্রেস তো দেখাইছো প্রেস হয় আইরন প্রেস স্টিম আইরন ন আপোনাৰ বেলেগৰ কৰিলে আপোনাৰ কি হয় ঘৰৰ যিটো আইৰণিং আছে প্ৰেছ আইৰণিং তো সেইটোত কৰিলে আপোনাৰ মিনিমাম তিনিদিন পিন্ধিব পাৰিব ইয়াৰটো আপোনাৰ আপোনাৰ তেৰ দিনৰ বাবে পাৰিব আচ্ছা মানে এবাৰ ইস্ত্ৰি কৰিলে তেৰ দিনলৈ আপুনি ইস্ত্ৰি থাকিব ইস্ত্ৰি থাকি যাব এইখন হৈছে আপোনাৰ ভেকুৱাম মানে ইয়াৰে আপোনাৰ কি কৈছিলে কথাটো যিবিলাক পাৰ্টিকল থাকে মানে তলত লৈ যাব ন ধূলি চুলি থাকিলে আচ্ছা আৰু ধূলি চুলি থাকিলে মানে যদি কাপোৰত থাকে তলত আপোনাৰ ভেকুৱামে টানি পিনি তললৈ লৈ যাব এইটোৱে আৰু এইটোতো আপোনাক অলৰেডি কৈছোঁ এইটো ষ্টিম আইৰণ চ' ইয়াত মানে তেৰ দিন আপোনালোকে কাপোৰটো পিন্ধিব পাৰিব ন নৰ্মেল আমাৰ যোনটো ঘৰত কয় ন তিনিদিনলৈকে পাৰে বুলি কৈছে দাদাই ত' ইয়াত কৰিলে এইটো ইটালীৰ পৰা ন গাইজ এতিয়া এইফালে দেখালোঁ আপোনালোকক বাকী এতিয়া আহি গ'ল আপোনাৰ পানীৰ কথাটো কাৰণ পানীটো চফা হ'ব লাগিব কাপোৰ ধুবলৈ হ'লে পানী চফা এতিয়া পানীটো কি কেনেকুৱা পানী ইউজ কৰিছে আমি দেখিবলৈ পাওঁ যে আজি দোকানবিলাকে লয় কাপোৰ ধুবলৈ গৈ পিনি দেখোঁ যে এই বৰ পুখুৰী পাৰত গৈ কাপোৰ ধুই থাকে কিন্তু ইয়াত সেইটো চিষ্টেম নহয় ইয়াত ধুনীয়াকৈ এটা বৰিং কৰা হৈছে আণ্ডাৰগ্ৰাউণ্ড ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক আণ্ডাৰগ্ৰাউণ্ড বৰিং কৰা হৈছে সেইফালে আণ্ডাৰগ্ৰাউণ্ড বৰিং আছে দেখিছে বঢ়িয়াকৈ বাকী ইয়াৰ পৰা গৈ মানে ইয়ালৈ যাব ন আৰু ইয়াত আহিছে ইয়াত হৈছে ডাবল ফিল্টাৰেশ্যন হৈছে আৰু আজিকালি যোনটো বালি ফিল্টাৰ চিষ্টেমটো নহয় ইয়াত যোনবিলাক আজিকালি নতুন চেডিমেণ্টছ আহে যোনটো ৱাটাৰ পিউৰিফিকেশ্যনৰ কাৰণে তাত সেইবিলাক বস্তু দিয়া হৈছে আচ্ছা পূৰা মানে একদম মানে একদম আপোনালোকে যদি আহে মানে পিয়ৰ পানী পাব আৰু কাপোৰ কাৰণে যেতিয়া পানীটো চফাব ন কাপোৰটো তেতিয়া ভালকৈ মানে পৰিষ্কাৰ হয় কিন্তু বহুতো এতিয়া সেইটোৱে কি কৰে বা আপোনাৰ ধৰক পুখুৰী পাৰ বা পুখুৰীৰ পৰা ডাইৰেক্টলি পানী আনি ধুৱে তো তাত মানে আপোনাৰ পানীটো লেতেৰা থাকে আৰু পানীটো লেতেৰা থাকিলে আপোনালোকে অভিয়াছলি কাপোৰটো চফা নহ'ব ন কিন্তু ইয়াতে সেইটো নহয় ইয়াতে মানে আপোনাৰ দুবাৰ ফিল্টাৰ কৰি পানীটো ধুনীয়াকৈ ধুই মেলি আপোনালোকে চফা কৰা হয় সেইকাৰণে ইয়াতে আহিব পাৰে একো টেনশ্যন নাই বঢ়িয়াকৈ হ'ব কাম মই ৰাইজৰ কাৰণে ইয়াৰ মানুহবোৰ যোৱাটলৈ যায় দূৰলৈ যায় মানুহলৈ সেইকাৰণে ইয়াত নাই এনেকুৱা আছে যদিও এই ধুবি এইবোৰ আছে লোকেল ভেণ্ডাৰবোৰ থাকে বেয়া পানীত ধুৱে কাপোৰবোৰ ভাল নহয় কোৱালিটিবোৰ ভাল নহয় যিমান স্পট থাকে কি প্ৰব্লেম চব চৰ্ট আউট কৰিম মানে ধৰক বাই চান্স হওক বোলে আপোনাৰ কেতিয়াবা পিক চিক পৰি যায় ন কাপোৰ সেইবিলাকো চাফা হ'ব ন চব চাফা কফি দাগ হওক বা চাহৰ দাগ সেইবিলাক কিছুমান কণ্ডিশ্যন থাকে যে পুৰণা কাপোৰবোৰ হ'ব তাত অলৰেডি প্ৰেছ মাৰিলে সেইটো দাগি অলৰেডি দাগ সোমাই গ'ল কাপোৰ মানে নতুনকৈ ধৰক আচ্ছা এতিয়া আপোনাৰ প্ৰাইচটো প্ৰাইচ হ'ব ৰিজনেবল প্ৰাইচ লৈছোঁ ন যেনেকৈ ব্লেংকেট 400 টকা হ'ব তাৰপিছত ছিংগল ব্লেংকেট 350 টকা 300 টকা তেনেকুৱা বিভিন্ন ধৰণৰ বেলেগবোৰ আছে মানে কম্পিটিটিভ ৰেট থাকিব আজিকালি মই এটা কথা নৰ্মেল টি শ্বাৰ্ট এটা নৰ্মেল যদি ৱাশ্ব কৰিবলৈ হ'লে কিমান মানে 40 ৰুপিজ টি শ্বাৰ্ট হ'ব শ্বাৰ্ট 40 ৰুপিজ আপোনাৰ জিন্স পেণ্ট আপোনাৰ 60 ৰুপিজ তেনেকুৱা সেইটো ইনক্লুডিং প্ৰেছ নে অনলি ইনক্লুডিং প্ৰেছ অ'কে ইনক্লুডিং প্ৰেছ সেইটো মেনশ্যন কৰিব নহয় নহয় ৱেইট নহয় এইটো পাৰ পিচ পাৰ পিচ থাকে গাইজ আপোনালোকে মিনিমাম ইয়াত 40 টকা বা 40 টকা মানে কাম হৈ যাব আৰু প্ৰেছ অকল ধুমুৱা নহয় উইথ প্ৰেছ উইথ প্ৰেছ 40 টকা খানাটো কি সদায় দেখুৱাই খানাটো আজিহে চলিব যে খানাটো খাই লওঁ প্ৰথম খানা এইফালৰ পৰা নাই নাই খানা দেখুৱাব লাগিব তো গাইজ এতিয়া খানাটো খাই লওঁ এইফালে খানাত দেখিছে আপোনালোকে আৰু এইটো এদিনৰ কাৰণে অফাৰ মানে আপোনালোকে যদি আহে কাপোৰ ধুবলৈ কিন্তু খানা নাপায় এইটো ওৱান ডে অফাৰ হয় আজি 4টালৈকে আপোনালোকে আহিলে মানে পাব ভিডিঅ' দিয়ালৈকে নাপায়গৈ খালি এইটো খানা বিচাৰিবলৈ নহয় এইটো নহয় এইটো আমাৰ কেনেকুৱা ঠিক আছেনে তো গাইজ এতিয়া আপোনাৰ বতৰ বেয়া হৈ গ'লগৈ আৰু আজি ভিডিঅ'টো শেষ পৰ্যায়লৈ আহি গ'লোঁ আৰু আপোনালোকে ক'ব ভিডিঅ'টো চাই কেনেকুৱা পালে বাকী ইয়ালৈ আহিব এইখনে দেখিছে লণ্ড্ৰী ব্ৰাণ্ডৰ ফ্ৰণ্টত বাকী আমাৰ বহুত এইফালে বিকিটাও আহি গ'ল বাকী আজি ভিডিঅ' এনেকুৱা যদি ভিডিঅ' চাই ভাল পালে লাইক শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো নতুন আছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব বাকী এটা নেক্সট ভিডিঅ' কাৰণে গৈ আছোঁ এতিয়া বঢ়িয়াকৈ বাকী এইটো ভিডিঅ' ইমানেই যদি ভিডিঅ'টো ভাল লাগিলে আকৌ কৈছোঁ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নেক্সট এটা ভিডিঅ'ত লগ পাইছোঁ